এটা ভাঙি দেখাইছে চাওক কেনেকুৱা হৈছে ভিতৰখন। চফ্ট একেবাৰে, ল'ৰা ছোৱালীয়ে খাই খুব ভাল পাব, টিফিনতো দি পঠিয়াব। গৰমত অৱস্থা কেনে হৈছে বাৰু সকলোৰে? বাহিৰৰ ৰ'দটো চাওক, কি আহক ৰ'দ চাওক, এনেকুৱা চোকা ৰ'দ, গৰমটো গৈছেনে বাৰু আহিছে বাৰু নতুনকৈ? ৰাস্তাটো অলপ দেখাই দিলোঁ চাওক, বাপৰে কেনেকুৱা গৰম ৰাস্তাটো, বাপৰে এইফালে চাওক অলপ, সেইজন ঠাণ্ডাত সোমাইছেগৈ বতাহ ল'বলৈ। নমস্কাৰ, নতুন এটা ভিডিঅ' লৈ পুনৰ আহিলোঁ, সকলোৰে মংগল কামনা কৰি। ভালনে সকলোৰে? গতিকে ইমান চোকা ৰ'দ দেখালোঁ ন, গতিকে সাৱধান হৈ থাকিব। ব্ৰইলাৰ এনেকুৱা চালানী মাছ এনেকুৱা খোৱা বোৱা বাহিৰৰ বস্তু খোৱাৰ পৰা অলপ বিৰত থাকিব। ঘামি ঘামি হালত তথাপি উপায় নাই, আজি কিবা এটা দেখাবলৈ বুলি আহিলোঁ। গতিকে এটাই কৈ থ'লোঁ, মই আজি ৰাতিপুৱা ভিডিঅ' এটা চালোঁ, বুজিছানে, ব্লগাৰ এগৰাকীয়ে এনেকুৱা বনাইছিলে। কি হ'ল, গৰমত যেতিয়া ল'ৰা ছোৱালীবিলাকৰ পেট গৰম হৈ যায় তেতিয়া জামুকৰ এনেকুৱা পাত চব কোমলীয়া কোমলীয়া পাত আনিব, মোৰ তলৰ পাত খিলা নাই, ঠিক এই ধৰণৰ পাত কোমলীয়া কোমলীয়া এনেকুৱা পাত কি কৰিব, আনি পেলাই পিচি পেলাই জুচ বনাই পেলাই তেওঁ চেনীৰ লগত মিলাই পেলাই দিছে ইলাচিৰে সৈতে। মই কৈছোঁ আপোনালোকে মিচিৰিৰ লগত দিব, অলপ মিচিৰিৰ লগত যদি এইটো জুচ বনাই পেলাই দিয়ে, পানীত এনেকুৱা পানী দি পেলাই গ্ৰাইণ্ড কৰিব, তাৰপিছত জুচ পেলাই পেলাই খাবলৈ দিবচোন ল'ৰা ছোৱালীক, অন্তত ভাল পাব ন, পেট গৰম হৈ পেলাই বহুত প্ৰব্লেম হয় ল'ৰা ছোৱালী। গতিকে মই চালোঁ, ভাল পালোঁ, কথাটো কৈ থ'লোঁ আপোনালোকক। গতিকে তাৰ ওপৰতো কওঁ, কুঁহিয়াৰ এইবিলাক যদি পায় বা কুঁহিয়াৰ জুচেই হওক বাহিৰত কিনিব পৰা বা ঘৰত থাকিলেই হওক, নহ'লে কি কৰিব, অকণ অমিতা থাকিলে ধৰক পকা অমিতা খোৱাটো খুব ভাল, যিবিলাক ঠাণ্ডা বস্তু ন তেনেকুৱা ধৰণৰ খোৱাটো বহুতেই বেটাৰ। যিহেতু এতিয়া চাওকচোন, এটা জকিং কওঁ শুনক, চন্দ্ৰযানটো গৈ পেলাই আমাৰ সূৰ্যটো নমাই দিলে নেকি অকণমান, এনেকুৱা লগা নাইনে বাৰু, গৰম মানে সহ্য হোৱা নাই কালিৰ পৰা, গম পাইছেনে? গতিকে জক কৰিলোঁ, এইটো ক'ব নোৱাৰোঁ, গ্ল'বেল ৱাৰ্মিং মানুহৰ আৰু কি অৱস্থা হ'বলৈ আছে নাজানো আৰু দিয়ক। বাৰু ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ, জাষ্ট মই এটা দেখাবলৈ আহিলোঁ গতিকে আপোনালোকক, যে বেছিকৈ আমাৰ কল যেতিয়া পকি যায় ন, মইতো গৰুক দি দিওঁ এনেকুৱা বেছি হ'লে, ঘৰৰ কল কাৰণে গৰুকো দি দিওঁ, গৰু ছাগলীক এনেকুৱা চৰাই চিৰিকটিৰ কাৰণেও পেলাই দিওঁ বাহিৰত। কিন্তু আজি এটা বস্তু দেখাওঁ আপোনালোকক মই, যাৰ সকলোৰেতো এভেইলেবল নাথাকে ন বস্তুবোৰ, গতিকে কিনা বস্তু কিমান দামো হয় হয়তো, গতিকে এনেকুৱা থাকিলে আপোনালোকে কি কৰিব। গতিকে এনেকুৱা হ'লে মই পকা কলবিলাক কি কৰোঁ, এনেকুৱা পিঠা বনাই পেলাওঁ, ধৰক পিঠাগুড়িৰে হওক নহ'লে বা আটাৰেই হওক, গতিকে এনেকুৱা গুচাই গুচাই মই কি কৰিম, এতিয়া গোটেইখিনি কলৰ এনেকুৱাকৈ পিঠা ৰেডি কৰি পেলাম। গতিকে কেনেকুৱানো পিঠাটো বনাওঁ আহক চাই থাকোঁ। আটাইকেইটা কলৰে মই বাকলি গুচাই পেলাই মই ৰেডি কৰি লওঁ, তাৰপিছত দেখাই আছোঁ আপোনালোকক। ইয়াতে চাওক অলপ মই গুড়ো লৈছোঁ, সৰু ল'ৰা ছোৱালীবিলাকে খাই ভাল পাব অকণমান এনেকুৱা, তাৰ লগত কলটোৰ মিঠাটো ধৰক কমিও যাব পাৰে বনালে ন, গতিকে এইখিনি মই মেল্ট কৰি ল'ম। এখন কলখিনি ভাঙি লৈছোঁ এনেকুৱা এনেকুৱা মিলাই ল'ম এইখিনি, আছে চাওক, ইয়াৰো দুটামান ল'ম মই, অলপ খুন্দি আনো, মই এইখিনি গুড়ি কৰি আনিলোঁ অলপ, তিনিটামান দিব ইলাচি নিজৰ ইচ্ছা, সেইখিনি এইখিনি দিলোঁ। এতিয়া মই মেল্ট কৰি থোৱা গুড়টো অকণমান দি আছোঁ চাওক, অকণমান এইখিনি মিক্সিং কৰিম, মিক্সিং কৰি ল'ম এইখিনি, চাকি ল'লোঁ অলপ দেখিলে, এতিয়া ভালকৈ মিলাম বেটাৰটো, এইখিনি মিলাই লওঁ হা, তাৰপিছত দেখাই আছোঁ। এইখিনি আপোনালোকে ল'ৰা ছোৱালীৰ কাৰণে টিফিনত এনেকুৱা ধৰণৰ দিবলৈ খুব ভাল, আপোনালোকে বনাই পেলাই যেতিয়া কল চল বেয়া হৈ যায় ফ্ৰিজত এনেকুৱা হটকেছত থ'লেও বা টিফিন এটাত ডাঙৰ ভৰাই থৈ দিলে ল'ৰা ছোৱালীক সহজতে স্কুল দি পঠিয়াব পৰা যায়। যদিহে ল'ৰা ছোৱালীৰ কাৰণে বনায় বিশেষকৈ ময়দা নবনাব, আটাই ল'ব আৰু কি কৰিব, বেকিং বা চ'ডা এভইড কৰিব, গতিকে অকণমান হেল্ডি হ'ব তেতিয়া ন, কথাটো কৈ থ'লোঁ। গতিকে চাওক মই কি কৰিলোঁ, এইখিনি মই হুৱেট ফ্ল'ৰ লৈছোঁ নিজৰ আন্দাজমতে ল'ব, লিকুইডটো মই ঢালি আছোঁ চাওক, এইখিনি বেটাৰখিনি কিমানখিনি লাগিব চাওক, মই অলপ অলপকৈ ঢালি থাকিম,
মিলাই থাকিব এনেকা কেকৰ বেটাৰ বনোৱা নিচিনা বনাম অলপ অলপ মই দি আছো সব তাৰপিছত আমাৰ বেটিয়ে কেমেৰা ধৰি দিছে আজি দেই এইখিনি ভালকৈ ফিটিম এতিয়া মোৰ বিটাৰ চিটাৰ নাই আৰু গাঁৱলীয়া প্ৰচেছত কৰি কৰি দেখাই আছোঁ দিয়ক গতিকে এইখিনি মই ভালকৈ ফিটি আধা ঘণ্টাৰ কাৰণে ৰেষ্ট থ'বলৈ ৰাখি দিম তাৰপিছত লগ পাই আছোঁ দেই এইখিনি গৰম হৈ আহিছে চামুচত অলপ অলপকৈ মই দি যাম এতিয়া অকণমান ষ্টিমটো কমাই দিব গতিকে মই অকণমান ফ্লেভাৰ যাওঁ কাটি ডিপ ফ্ৰাই একেবাৰে ওপৰত তেলটো হোৱা নাই সৰু মোৰ কেৰাহীখন কাৰণে অকণমান বেছিয়ে দেখাইছে মই বহুত তেলো দিয়া নাই গতিকে ইমানখিনি তেলত ভাজিও থাকি যাব তেলখিনি এইখিনি চাওক কিমানখিনি আছে ইমানখিনি মই ভাজি লওঁ এইখিনি নেদেখাওঁ যদি মোৰ খাই ভাল লাগে এইকেইটা প্লিজ মোক লাইক নকৰাকৈ নাথাকিব আজিলৈ তেতিয়ালৈ নেদেখাওঁ ব্ৰাউন কালাৰ হোৱালৈকে মই এইটো নমাই থ'ম আৰু ভিডিঅ'টো দীঘল হৈ যায়